ফিজিক্সৰ যোনটো থাৰ্মোডাইনামিক্স পাৰ্ট হয় সেইখিনি ডিছকাছ কৰিবলৈ লৈছোঁ তাৰ আগতে কিছুমান টাৰ্মছ আছে এই টাৰ্মছবিলাকৰ মিনিংটো বুজি পাব লাগিব প্ৰথমতে চোৱা ডায়েথাৰ্মিক বাউণ্ডাৰী বুলি কৈছে DIATHERMIC ডায়েথাৰ্মিক বাউণ্ডাৰী কোনখনক কয় যোনখন বাউণ্ডাৰীৰ মাজেৰে মানে এটা সাইডৰ পৰা আনটো সাইডলৈ এলাউজ হিট ফ্লো হ'ব পাৰিব আৰু এটা আছে এডিয়াবেটিক বাউণ্ডাৰী তাত কি হ'ব নো হিট ফ্লো সেই দুটা টাৰ্ম বুজাবৰ কাৰণে ডায়াগ্ৰামত চাবা এইটো এ এইটো বি সিস্টেম হয় এ আৰু বিৰ মাজত এখন ওয়াল আছে সেই ওয়ালখন এডিয়াবেটিক হয় আৰু এডিয়াবেটিক হয় বুলি আমি কেনেকৈ গম পাম ইফ হিট cannot flow from A to B or B to A A সাইডে হিটখিনি বিলে যাব নোৱাৰে বা বি যদি গৰম হয় সেইখিনি এলে আহিব নোৱাৰে কাৰণ এই ওয়ালখন এডিয়াবেটিক হৈছে এডিয়াবেটিক মানে কি হৈছে ওয়ালখনৰ মাজেৰে হিটটো ফ্লো হ'বলৈ নিদিয়ে সো নো হিট উইল ফ্লো ইন এডিয়াবেটিক ওয়াল কথাটো বুজি পালা এটা সেকেন্ড এইটো ডায়াগ্ৰামত চাবা এখন ওয়াল আছে এই ওয়ালখন ডায়াথাৰ্মিক কেতিয়া হ'ব if heat can flow from A to B or B to A তো ডায়াথাৰ্মিকত হিটটো ফ্লো হ'বলৈ দিছে কিন্তু এডিয়াবেটিকত হিটটো ফ্লো হ'ব নোৱাৰে সেইটো মনত ৰাখিলে হ'ল এক্সাম্পল এটা লৈছোঁ যদি A টো 30 ডিগ্ৰী সেলসিয়াস আছে B টো 80 আছে তো B টো কি হ'ব 80 আছে মানে এটো হট হ'ব আৰু এটো কি হ'ব কোল্ড তো কি হ'ব হিট ফ্লোজ ফ্ৰম হট সাইড টু কোল্ড সাইড তেনেকৈ হ'ব লাগিছিল মানে যিকোনো গৰম বস্তুৰ পৰা ঠাণ্ডা বস্তুলৈ হিটটো ফ্লো হয় কিন্তু এই ওয়ালখন কি হয় ওয়ালখন এডিয়াবেটিক হয় তো এনেকৈ হ'ব পাৰিব জানো হ'ব নোৱাৰিব হ'ব লাগিছিল বাট ওয়ালখন যেহেতু এডিয়াবেটিক হয় হিট cannot flow তো আফটাৰ সাম টাইম অলসো নো হিট ফ্লো সো অলপ সময়ৰ পিছতো টেম্পাৰেচাৰবোৰ একে থাকিলে A টো 30 হৈ থাকিলে B টো 80 হৈ থাকিলে কিন্তু এফালে চোৱা যদি A টো 30 আছে আৰু B টো 80 আছে এটো আমি মাজত এডিয়াবেটিক এটো কন্ডিশনটো চাম এতিয়া ওয়ালখন এই মাজৰ ওয়ালখন ডায়াথাৰ্মিক হয় তো ডায়াথাৰ্মিক হলে কি হ'ব heat will flow from B to A তো after some time A becomes hot and B becomes cold তো A টো ঠাণ্ডা আছিল ন লাহে লাহে হিটখিনি কোৰ পৰা কোলে যাব B সাইডৰ পৰা A সাইডলৈ যাব so A will slowly it will become hot and it will B side will lose the hotness it will become cold তো ঠাণ্ডা হৈ মানে এটা টাইমত কি হৈ যাব এই দুটা ইকুইলিব্ৰিয়ামত থাকি যাব তো এনেকা নহয় যে বহুত বেছি ঠাণ্ডা হৈ যাব এটো বহুত বেছি গৰম হৈ যাব এটো নহয় ইয়াৰ যোনটো হট আছিল এটো লাহে লাহে কমি আহিব আৰু ইয়াৰ যোনটো কোল্ড আছিল এটো বাঢ়ি বাঢ়ি যাব এটা টাইমত কি হ'ব দুটা ইকুইলিব্ৰিয়ামত থাকিব heat flow from B to A and then thermal equilibrium is attained temperature becomes equal তো এই কথাটো কৈছে এডিয়াবেটিক আৰু ডায়াথাৰ্মিকৰ ডিফাৰেন্সটো বুজাবলৈ এডিয়াবেটিক হলে হিট ফ্লো নহব ডায়াথাৰ্মিক হলে হিট ফ্লো হ'ব নেক্সট থাৰ্মোডাইনামিক ইকুইলিব্ৰিয়াম কেতিয়া হৈছে বুলি কব থাৰ্মোডাইনামিক ইকুইলিব্ৰিয়াম যদি pressure volume temperature mass of a system do not change with time then the system is said to be in a state of thermal equilibrium তো ইনিশিয়াল কন্ডিশন আৰু ফাইনাল কন্ডিশন এক্সপেৰিমেন্ট কৰাৰ আগত আৰু পাছত যদি প্ৰেসাৰ বিলাক ভলিউম টেম্পাৰেচাৰ মাস একে একে থাকি যায় তেতিয়া আমি কম যে থাৰ্মোডাইনামিক ইকুইলিব্ৰিয়ামত আছে বুলি it should be mechanical equilibrium তো থাৰ্মোডাইনামিক ইকুইলিব্ৰিয়াম হ'বলৈ হলে তিনটা ইকুইলিব্ৰিয়াম থাকিব লাগিব এক্সিষ্ট কৰিব লাগিব ফাৰ্স্ট ওয়ান ইজ মেকানিক্যাল ইকুইলিব্রিয়াম সেকেন্ড ওয়ান ইজ থার্মাল ইকুইলিব্রিয়াম থার্ড ওয়ান ইজ কেমিক্যাল ইকুইলিব্রিয়াম তো দুটা সিস্টেমৰ মাজত মেকানিক্যাল ইকুইলিব্রিয়াম কেতিয়া আছে যদি তাত কোনো ফোর্স আনব্যালেন্স হৈ নাথাকে তো সিস্টেমটোৰ ওপৰত অল ফোর্সেস শুড বি ব্যালেন্স আৰু তেতিয়া আমি কম যেটো মেকানিক্যাল ইকুইলিব্রিয়ামত আছে বুলি থার্মাল ওয়াৰ্ডটো আহিলে থাৰ্মৰ পৰা টেম্পাৰেচাৰৰ পৰা টেম্পাৰেচাৰ যদি সেম থাকে আমি কম থাৰ্মাল ইকুইলিব্রিয়াম আৰু কেমিক্যাল ইকুইলিব্রিয়াম কেতিয়া হ'ব যদি there should be no internal change due to the chemical reaction so chemical reaction হলে কি হৈ যায় reactants আৰু products internal যোনটা composition থাকে চেঞ্জ হৈ যায় আৰু যদি চেঞ্জ নহয় আমি কম যে no internal change আৰু হেতু chemical equilibrium হৈ আছে বুলি কম so mechanical thermal chemical হ'ব যদি equilibrium থাকে আমি কম এই তিনটা মিলি পিনে thermodynamic equilibrium হৈ আছে বুলি কোনোবা এটা যদি ডিস্টার্ব হৈ যায় তেতিয়া thermodynamic equilibrium টো নহব এটা আছে Zeroth law of thermodynamics আমি thermodynamicsৰ কিছুমান লস পঢ়িব লাগিব লসটো এটা আছে ফাৰ্স্ট ল এটা আছে সেকেন্ড ল আৰু এটা আছে Zeroth law Zeroth law টো কি হ'ল প্ৰথমতে ফাৰ্স্ট ল আৱিষ্কাৰ কৰিলে তাৰ পিছত
সেকেন্ড ল' আহিলে তাৰপিছত 3 নম্বৰ ল'টো আহোঁতে সেই তাৰ নামটো দি দিলে কি জিৰ'থ ল' হ'ব লাগিছিলে থাৰ্ড ল' বাট তাৰ নামটো দি দিলে জিৰ'থ ল' বিকজ ইয়াৰ যোনটো কনচেপ্ট হয় সেইটো একেবাৰে ষ্টাৰ্টিঙত হ'ব লাগিছিলে তো তাক দেৰিকৈ মানুহে চিনি পালে কিন্তু তাৰ নামটো আহিব লাগিছিলে আগত তো সেইকাৰণে নামটো জিৰ' দি ধৰিলে থাৰ্ড নিদিলে এতিয়া জিৰ'থ ল'টো কেনেকৈ কৈছে চোৱা ইফ টু চিষ্টেমছ এ এণ্ড বি আৰ ছেপাৰেটলি ইন ইকুইলিব্ৰিয়াম উইথ এ থাৰ্ড চিষ্টেম চি দেন এ এণ্ড বি আৰ অলছ' ইন থাৰ্মেল ইকুইলিব্ৰিয়াম উইথ ইচ আদাৰ তো চেণ্টেঞ্চটো বুজি পাবলৈ হ'লে ডায়েগ্ৰামটো চোৱা এটা চিষ্টেম আছে এ চিষ্টেম সেই এ চিষ্টেমটো চি লগত ইকুইলিব্ৰিয়ামত আছে চেণ্টেঞ্চটো আকৌ চোৱা এ এণ্ড বি আৰ ছেপাৰেটলি বুলি কৈছে ন ইন ইকুইলিব্ৰিয়াম উইথ এ থাৰ্ড চিষ্টেম চি এ লগত চি ইকুইলিব্ৰিয়ামত আছে এগেইন বি লগত চি ইকুইলিব্ৰিয়ামত আছে তো প্ৰথমতে কথা হ'ল এ আৰু চি থাৰ্মেল ইকুইলিব্ৰিয়ামত আছে তাৰমানে এ আৰু চি টেম্পাৰেচাৰটো ছেইম যদি এইটো গৰম আছে চিটো যদি ঠাণ্ডা আছে এ আৰু চিৰ মাজত থকা ৱালখনলৈ মন কৰা ডাইথাৰ্মিক চ' হিট উইল ফ্ল' ফ্ৰম এ টু চি এণ্ড দ্য টেম্পাৰেচাৰ উইল বিকাম ইকুৱেল তো সেইটো চিটুৱেশ্যনত আমি ক'ম এ এণ্ড চি আৰ ইন থাৰ্মেল ইকুইলিব্ৰিয়াম এগেইন বি চিষ্টেমটো চি চিষ্টেমৰ লগত আকৌ থাৰ্মেল ইকুইলিব্ৰিয়ামত আছে বিকজ সিহঁতৰ মাজত ৱালখন কি হয় ডাইথাৰ্মিক হয় আৰু হিট এক্সচেঞ্জ কৰিব পাৰিব হিট এক্সচেঞ্জ কৰিব পাৰিলে কি হ'ল সিহঁতৰ দুটাৰ মাজত চিষ্টেম বি আৰু চিৰ মাজত অৰ এ আৰু চিৰ মাজত থকা টেম্পাৰেচাৰটো ছেম হ'ব কিন্তু এ আৰু বিৰ মাজত থকা এই ৱালখনলৈ মন কৰা এডাইবেটিক লিখা আছে মানে এৰ পৰা বিলে হিট নাযায় বিৰ পৰা এলৈ হিট যাব নোৱাৰে বিকজ ইট ইজ এডাইবেটিক তো কিন্তু এৰ পৰা চিলে গৈছে এফালে যাব পাৰিব কিন্তু এফালে যাব নোৱাৰে কিন্তু হ'ব কি যদিও এইফালে যাব নোৱাৰে এ আৰু বিটো থাৰ্মেল ইকুইলিব্ৰিয়ামত থাকিব কাৰণ এটো চি লগত হৈ আছে চিটো বি লগত হৈ আছে সেইকাৰণে এ আৰু বিটো সমান হ'ব লাগিব তেনেকৈ ভাবিব পৰা এ ইকুৱেল টু বি গিভেন আছে তাৰপিছত বি ইকুৱেল টু চি গিভেন আছে therefore we can say that a equal to b equal to c এই কথাটো হৈ আছে suppose t a temperature is 30 c is 70 b is 50 এতিয়া now heat flow between a and c because a আৰু c মাজত temperature difference আছে আৰু কি হ'ল flow হ'ল diathermic wall থকাৰ কাৰণে their temperature will become equal so t a equal to tc হৈ যাব অলপ সময়ৰ পাছত ধৰি লোৱা ইকুৱেল হৈ পিনি 60 পালেগৈ ইয়াত থকা 30টো ইনক্ৰিজ হ'ব কাৰণ ঠাণ্ডা আছিলে সি হিট ল'ব 70টো কি হ'ব ডিক্ৰিজ হৈ যাব 30টো কমি আহি পিনি বাঢ়ি আহি পিনি ছাপোজ 60 পালেহি 70টো কমি আহি পিনি 60 পালেহি চ' এট দ্য টেম্পাৰেচাৰ 60 ডিগ্ৰী চেলচিয়াছ both A and C will have same temperature আৰু মই 60টো এনে লেটহে লৈছোঁ কেলকুলেশ্যন কৰি লোৱা নাই আৰু এটা কথা জানো যে 30 আৰু 70 মাজতে ভেলু এটা হ'ব চ' 60 লৈ ল'লোঁ similarly heat flow between B and C because of diathermic wall B আৰু C মাজত সব ডায়াগ্ৰামটো diathermic wall লিখা আছে চ' তাতো টেম্পাৰেচাৰটো মানে হিটটো ফ্ল' ইন আউট হ'ব পাৰিব তো দেন দ্য টেম্পাৰেচাৰ উইল বিকাম ইকুৱেল আৰু ধৰি লোৱা এইটো 60তে দুটা ইকুৱেল হ'ল কিয় হ'ল বিকজ এইটো 70টো কমি গ'ল 60 ডাইথাৰ্মিক হোৱাৰ কাৰণে মানে হিটটো লছ হ'ব পাৰিব 50টোৱে হিটটো এবজৰ্ব কৰিলে গৈ পিনি 60 হ'লগৈ তো 60টো মানে মিডিলত আছে in between 50 and 70 now we see that TA, TB, TC all will be 60 that means they have attained thermal equilibrium when adiabatic wall is removed এই মাজত থকা adiabatic wall খন ৰিমুভ কৰা হয় now what will happen no heat will flow from A to B and B to A thus concept of temperature was introduced তো এই লো টু কৰাৰ পিছত কি আমি বুজি পালোঁ যে টেম্পাৰেচাৰ এটা কোৱান্টিটি হয় যোনটো বস্তুটোৰ হটনেছটো মেজাৰ কৰে কোল্ড হৈ আছে নে হট হৈ আছে সেইটো মেজাৰ কৰে হাই টেম্পাৰেচাৰ হ'লে হট বুলি ক'ম লো টেম্পাৰেচাৰ হ'লে লো বুলি ক'ম আৰু হিট ফ্ল' হ'ব পাৰিব হাই টু লো লো টু হাই তাৰ পৰা আহিলে আমাৰ জিৰ'থ ল' This zeroth law was formulated long after first law and second law were stated, but since zeroth law gave us the concept of temperature, which is a fundamental quantity, temperature কি হয়? Temperature এটা fundamental quantity হয়। তো এইটো কিন্তু দেৰিকে মানুহে গম পাইছিলে ফাৰ্ষ্ট ল' আৰু ছেকেণ্ড ল' ডিফাইন কৰাৰ পাছত চ' সেই নামটো দি দিলে জিৰ'থ ল' নট গিভেন দ্য নেম থাৰ্ড ল' তো ফাৰ্ষ্ট ল' ছেকেণ্ড ল' পঢ়িবলৈ বাকী আছে আমি পিছত পঢ়ি ল'ম প্ৰথমতে জিৰ'টো পঢ়ি লৈছে তাৰপিছত ইণ্টাৰনেল এনাৰ্জি কাক কয় It is a sum of all possible energy of a system. Generally, kinetic and potential energy plus কৰিলে total energy পোৱা হয় হেতুকে আমি internal energy of a system বুলি কওঁ internal energy is a state function তো কোনটো ষ্টেটত আছে হেতু ওপৰত ডিপেন্ড কৰিব ষ্টেট 1ত ষ্টেট 2ত বেলেগ internal energy হ'ব আৰু আমি হেতৰ মাজত ডিফাৰেন্সটো লিখিব পাৰিম For an ideal gas, internal energy is only kinetic energy
আইডিয়েল গেছ কাক কৈছিলে এইটো মনত থাকিব লাগিব আইডিয়েল গেছবিলাকৰ মাজত কি আছিলে ন' ফ'ৰ্চ অফ এট্ৰেকশ্যন হ'ল সিহঁতৰ মাজত ফ'ৰ্চ অফ এট্ৰেকশ্যন নাই সেইকাৰণে সিহঁতৰ মাজত পটেঞ্চিয়েল এনাৰ্জি নাই চ' আইডিয়েল গেছবিলাক যেনি তেনি ৰেণ্ডম মোশ্যনত মুভমেণ্ট কৰি থাকে মুভমেণ্ট কৰি থাকিলে সিহঁতৰ গাত কাইনেটিক এনাৰ্জি থাকে চ' আইডিয়েল গেছৰ কাৰণে ইণ্টাৰনেল এনাৰ্জি মানে বেলেগ একো নহয় কাইনেটিক এনাৰ্জি এনেই নৰ্মেলি কাইনেটিক এনাৰ্জিটো আমি পটেঞ্চিয়েল এনাৰ্জিটো প্লাছ কৰোঁ বাট ফৰ আইডিয়েল গেছ ইট ইজ অনলি কাইনেটিক এনাৰ্জি ইণ্টাৰনেল এনাৰ্জি কেন বি ইনক্ৰিজ বাই হিটিং আমি যদি হিট কৰিলোঁ গৰম হৈ গ'ল নাই তো ইণ্টাৰনেল এনাৰ্জিটো বাঢ়ি গ'ল আকৌ ৱৰ্ক ডাউন কৰিলোঁ গৰম হৈ যাব ইণ্টাৰনেল এনাৰ্জিটো বাঢ়িব বোথ হিট এণ্ড ৱৰ্ক আৰ পাৰ্ট ফাংচন ইণ্টাৰনেল এনাৰ্জিটো ষ্টেট ফাংচন হয় কিন্তু হিট ৱৰ্ক এইবিলাক হৈছে কি পাৰ্ট ফাংচন দে উইল ডিপেণ্ড অন দ্য পাথ ফ'ল'ড ইন ফিজিক্স হিট এবজৰ্ভ বাই দ্য ছিষ্টেম হ'লে পজিটিভ লোৱা হয় আৰু হিট গিভেন আউট বাই দ্য ছিষ্টেম হ'লে নিগেটিভ লোৱা হয় এবজৰ্ভ কৰিছে এটা গিভেন আউট কৰিছে নিজৰ লাভ হ'লে পজিটিভ লছ হৈ গ'লে নিগেটিভ এতিয়া ৱৰ্ক ডান বাই দ্য ছিষ্টেম তেতিয়াহ'লে ফিজিক্সত সেইটো আমি পজিটিভ ল'ব লাগিব আৰু ৱৰ্ক ডান অন দ্য ছিষ্টেম হ'লে নিগেটিভ ল'ব লাগিব কেমেষ্ট্ৰিৰ লগত এইটো উল্টা হৈ আছে কিন্তু তো এইখিনি ইম্পৰ্টেণ্ট আছিলে চাইন কনভেনশ্যনছটো ক'ত প্লাছ ল'ব লাগে ক'ত মাইনাছ ল'ব লাগে বহুত ভালকৈ লিখি থবা আৰু মুখস্থ কৰি থবা বুজি ল'ব লাগিব এইখিনি কথা ফাৰ্ষ্ট ল' অফ থাৰ্মোডাইনামিক্সটো ল' অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি বুলি কোৱা হয় তো মেথমেটিকেলি এনেকৈ লিখে ডেল্টা কিউ ইকুৱেল টু ডেল্টা ইউ প্লাছ ডেল্টা ডাব্লিউ আৰু ডেল্টা ডাব্লিউ মানে পি ডেল ভি এইটো আমি অলৰেডি ডিছকাছ কৰিছোঁ কিউ মানে কৈছে হিট ছাপ্লাই টু দ্য ছিষ্টেম ইউ হৈছে চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি ডাব্লিউ হৈছে ৱৰ্ক ডান বাই দ্য ছিষ্টেম চ' দিছ ইজ দ্য মেথমেটিকেল ফৰ্মুলা ফৰ দ্য ফাৰ্ষ্ট ল' যিমান হিট ছাপ্লাই কৰিব সেইখিনি ইণ্টাৰনেল এনাৰ্জি ৰাইজ কৰিব আৰু ৱৰ্ক ডাউন কৰিব বাকী থকাখিনি ৱৰ্ক ডাউন কৰে আমি ডিফাৰেণ্ট টাইপছ অফ থাৰ্মোডাইনামিক প্ৰচেছেছ ষ্টাডি কৰোঁ এটা আছে আইচ'থাৰ্মেল য'ত টেম্পাৰেচাৰটো কনষ্টেণ্ট থাকে আইচ'বাৰিক য'ত প্ৰেছাৰ কনষ্টেণ্ট আইচ'ফৰিক ভলিউম কনষ্টেণ্ট এডাইবেটিক হিট কনষ্টেণ্ট থাকিব বিকজ ইয়াত হিটটো ইন আউট হ'ব নোৱাৰে তো টেম্পাৰেচাৰ যদি কনষ্টেণ্ট থাকে বাকীবিলাক চেঞ্জ হ'ব এইবিলাক বাকীবিলাক চেঞ্জ হোৱাখিনিও ইয়াতে আমি চাইডত লিখি থৈ দিছোঁ এতিয়া আইচ'থাৰ্মেল কাক কৈছে ৱালছ শুড বি কণ্ডাক্টিং টু এলাউ এক্সচেঞ্জ অফ হিট আইচ'থাৰ্মেলত টেম্পাৰেচাৰ চেঞ্জ হয় টেম্পাৰেচাৰ চেঞ্জ নহয় কনষ্টেণ্ট থাকে কিন্তু হিটটো ইন আউট হ'ব পাৰে সেইকাৰণে এক্সচেঞ্জ অফ হিট হ'বৰ কাৰণে ৱালবিলাক কি হ'ব লাগিব কণ্ডাক্টিং মানে এক্সচেঞ্জ অফ হিট হ'বলৈ দিছে এলাউ কৰিছে ফৰ এক্সাম্পল ডায়েগ্ৰামত চাবা when piston is moved downward এই ডায়েগ্ৰামত এটা পিষ্টন ৰাখি থোৱা আছিলে পিষ্টনটো তেনেকৈ তললৈ ঠেলি দিলে ভলিউমটো কি হ'ব কমি যাব পিষ্টনটো যদি তললৈ ঠেলে ভলিউমটো ডিক্ৰিজ হ'ব তো টেম্পাৰেচাৰ টেন্স টু ৰাইজ তো যিহেতু ওপৰৰ পৰা আমি ইয়াক ঠেলিছোঁ তেনেকৈ তো যিমানখিনি গেছেছ আছিলে সেইবোৰ কম জেগাত এতিয়া আছে নাই ভলিউমটো ডিক্ৰিজেছ তো বস্তুখিনি গৰম হ'বলৈ নিচিনা লাগিব টেম্পাৰেচাৰ টেন্স টু ৰাইজ এণ্ড বিকামছ হট চ' এই ভিতৰত থকা ছিষ্টেমৰ যোনবিলাক গেছ আছিলে তাৰ টেম্পাৰেচাৰটো বাঢ়ি যাব বাট হিট গ'জ আউট এণ্ড কিপছ দ্য টেম্পাৰেচাৰ কনষ্টেণ্ট তো যিহেতু এই ৱালবিলাক মাজেদি হিটটো ফ্ল' হ'ব পাৰে তো গৰম হৈ গৈছিলে ভিতৰত তো বাহিৰলৈ হিটখিনি তেনেকৈ ওলাই যাব হিট ওলাই গ'লে কি হ'ব বেছি গৰম হ'ব নোৱাৰে নৰ্মেল যোনটো যিমান হট আছিলে সিমানেই থাকি যাব আৰু এই যে হিটখিনি যে বাহিৰলৈ ওলাই গৈছে সেইটো আমি ক'ম যে ডাইথাৰ্মিক ৱাল লৈছে আৰু টেম্পাৰেচাৰটো ষ্টাৰ্টিঙত যিমান আছিলে ফাইনেলতো সিমানেই থাকি গ'ল চ' সেইটোত আমি কোনটো ৱৰ্ড ইউজ কৰিম আইচ'থাৰ্মেল তো আইচ'থাৰ্মেল মানে টেম্পাৰেচাৰ কনষ্টেণ্ট এতিয়া উল্টাকৈ চোৱা when piston is moved up এতিয়া পিষ্টনটো ওপৰলৈহে ঠেলি দিলে তো ভলিউমটো কি হ'ল ডাঙৰ হৈ গ'ল ভলিউম ডাঙৰ হৈ গ'ল মানে ভলিউম ইনক্ৰিজেছ টেম্পাৰেচাৰ টেন্স টু ফল তো যোনবিলাক গেছ আছিলে আৰামত আছে এতিয়া টেম্পাৰেচাৰটো আগতকৈ কমি গ'ল টেন্স টু ফল বাট এতিয়া ঠাণ্ডা হোৱা নিচিনা লাগিছে ঠাণ্ডা হ'লে কি কৰিব এবজৰ্ভ হিট ফ্ৰম দ্য ছাৰাউণ্ডিং যদি ভিতৰ পাৰ্টটো ক'ল্ড হৈ গ'ল বাহিৰৰ পাৰ্টটো তাৰ কম্পেৰিজনত হট আছে তেতিয়াহ'লে হিটটো বাহিৰৰ পৰা ভিতৰলৈ সোমাব সেইটোকে কৈছে হিট এবজৰ্ভ ফ্ৰম দ্য ছাৰাউণ্ডিং এণ্ড কিপছ দ্য টেম্পাৰেচাৰ কনষ্টেণ্ট এইটো ঠাণ্ডা হ'বলৈ ট্ৰাই কৰিছিলে ন টেম্পাৰেচাৰটো কমি যাবলৈ ট্ৰাই কৰিছিলে বাট বাহিৰৰ পৰা হিট সোমাই গ'ল তো টেম্পাৰেচাৰটো সমানে থাকিলে সেইটো কৈছে আইচ'থাৰ্মেল তো ভলিউম ইনক্ৰিজ হ'লে টেম্পাৰেচাৰ বাঢ়ি যায় না বাঢ়ি নাযায় কমি যায় ভলিউম ইনক্ৰিজ হ'লে টেম্পাৰেচাৰটো কমি যাবলৈ ট্ৰাই কৰিব বাট টেম্পাৰেচাৰটো আমি কনষ্টেণ্ট কেনেকৈ ৰাখিম যদি হিটটো বাহিৰৰ পৰা এবজৰ্ভ কৰি লয় ভলিউম ডিক্ৰিজ হ'লে টেম্পাৰেচাৰটো বাঢ়িবলৈ ট্ৰাই কৰিব বা টেম্পাৰেচাৰটো সমান ৰাখিবলৈ হ'লে ভিতৰত থকা হিটখিনি বাহিৰলৈ আমি পঠাই দিব লাগিব সেইটো হৈছে আইচ'থাৰ্মেল অকণমান কিতাপ পঢ়িবা তাতো এক্সপ্লেনেশ্যনবিলাক ভালকৈ চাবা আইচ'থাৰ্মেল প্ৰচেছ শুড বি ভেৰি শ্ল' তো এই প্ৰচেছবিলাক বহুত শ্ল'লি অকাৰ কৰে
so as to provide enough time for exchange of heat যেহেতু exchange of heat হৈছে ভিতৰৰ ৱালৰ পৰা সিস্টেমৰ বাহিৰলৈ তো এটো টাইম দিব লাগিব লাহে লাহে হ'ব এটো আমি isothermal এক্সাম্পলত পঢ়িম তো PV = nRT আছে ideal gas equation PV = constant because n to already constant আছে fixed mass of gas r to constant হয় isothermal কাৰণে temperature constant তো right hand side থকা সব বস্তুবিলাক constant হয় তো PV = constant to P1 V1 P2 V2 লিখে আৰু হেতু বেলেগ নহয় এটো Boyle's law so Boyle's law is always an isothermal process ta work done to ami uliya thisu nRT log V2 by V1 আৰু LOG log to ln log asile tak ami LOG banabole hole 2.303 into koru enake likhilu okay when temperature increase internal energy increase when temperature constant internal energy constant so temperature logot internal energy to related hoy temperature bahile internal energy bahibo temperature constant thakile internal energy constant thakibo to temperature to constant ase tar mane change of temperature to 0 thakibo tar mane change of internal energy also 0 so ebla ami kom isothermal hole temperature constant thake internal energy to change no hobo first law to likhi lolo যেহেতু এতিয়া আমি অকমান আগতে পালো যে delta u internal energy 0 হয় দেখো 0 পুট কৰি দিলে তো থাকিলে only delta q = p del v তা মিনিং তো কি হয় in expansion in compression দুবাৰ আমি ডিসকাস কৰিম expansion হলে ভলিউম তো বাঢ়ি যায় সো delta v তো পজিটিভ হয় সো delta q also পজিটিভ হ'ব এই ফৰ্মুলাটো চোৱা v এটো যদি পজিটিভ হয় তো q ভ্যালু তো পজিটিভ হ'ব work is done by the gas তো ইয়াত work তো কোনে কৰিব গেছে কৰিব because এটো delta q তো পজিটিভ আছে so heat supplied to a gas is used to do work by the gas তো গেছৰ গাত যিমানখিনি হিট সাপ্লাই কৰিছিলে সেইখিনি হিট কিহত ইউজ হ'ল যিমানখিনি হিট সাপ্লাই কৰিছিলে সেইখিনি কি কৰিলে work done by the gas কৰিলে ওকে নেক্সট আহিব gas expanding hole work is done by the gas hole temperature tends to decrease to volume বাঢ়ি গলে temperature তো কমিবলৈ ট্রাই কৰে but heat is supplied to the gas to keep the temperature constant to বাহিৰৰ পৰা গেছৰ ভিতৰলৈ heat supply কৰি দিয়া হয় ৱালখন diathermic হয় so that temperature should remain constant compression হলে তাৰ উল্টা delta v to negative হ'ব q to negative হ'ব heat lost by the gas is equal to the work done on the gas এতিয়া সিস্টেম to মানে গেছে হিট লস কৰিব সেইখিনি কাৰ সমান হয় work done on the gas গেছৰ পৰা যিমান work done কৰিলে হিমান same amount of heat loss কৰিব হে গেছটো gas is compressed work is done on the gas temperature tends to increase but heat is lost by the gas and temperature remains constant তো temperature বাঢ়িব ট্রাই কৰিছিলে কিন্তু হিট তো লস কৰি গলে তো বাঢ়িবলৈ নিদিলে temperature তো constant থাকি গল তো এই কম্প্ৰেছনৰ এক্সপানশন তো চাবা প্লাস মাইনাসৰ উল্টা হৈ আছে that was adiabatic process